আছে, আশা করো বহুত বহুত ভালো আছে। বন্ধুসকল, ওয়েলকাম টু আওয়ার চ্যানেল এমানো আসাম টেক। তো বন্ধুসকল, অসমৰ ছাত্রছাত্রী সকলৰ ভাবে আমাৰ অসম চৰকাৰৰ পৰা বহুতো ডাঙৰ এটা গুড নিউজ দিছে। এটা আপুনি চাবলৈ পাইছে, যুৱ প্ৰতিভাৰ উপযুক্ত তত্ত্বাবধানৰ লক্ষ্যৰে ৰাষ্ট্ৰীয় প্ৰতিভা সন্ধানী পৰীক্ষা 2021-22 NCERTৰ এক উল্লেখযোগ্য কাৰ্যৱলী। আবেদন কৰিব পাৰিব দশম শ্ৰেণীৰ অধ্যয়নৰ শিক্ষাৰ্থে। একাদৰ পৰা দ্বাদশ শ্ৰেণীলৈ প্ৰতি মাহে 1250 টকাকৈ পাব, আৰু স্নাতক আৰু স্নাতকোত্তৰ শ্ৰেণী প্ৰতি মাহে পাব 2000 টকা। আৰু PhD UGTৰ দ্বাৰাই নিৰ্ধাৰিত নিয়ম অনুসাৰে। তো বন্ধুসকল, আপোনালোকে চাই আছে, একাধিকৰ পৰা দ্বাদশ শ্ৰেণীলৈকে প্ৰতি মাহে পাব 1250 টকাকৈ, আৰু স্নাতক আৰু স্নাতকোত্তৰ শ্ৰেণীৰ প্ৰতি মাহে পাব 2000 টকা। তো বন্ধুসকল, এই স্কলাৰশ্বিপটো এপ্লাই কৰিবলৈ হ'লে আপুনি ইয়াতে দেখিবলৈ পাইছে, তলত দি দিছে madhyamik.assam.gov.in। এই ৱেবছাইটত যায় আপুনি এপ্লাই কৰিব পাৰিব, আৰু ইয়াৰ অন্তিম তাৰিখ হ'ল 30 অক্টোবৰ 2021। ইয়াৰ আগতে আপোনাৰ এপ্লাই কৰিব লাগিব। তো বন্ধুসকল, আপোনাৰ যদি ফোন বা লেপটপ আছে, যিকোনো ব্ৰাউজাৰ এখন অ'পেন কৰি ল'ব, বা মই ডিছক্ৰিপশ্যনত লিংক দি দিছোঁ, এই লিংকত অ'পেন কৰি ডাইৰেক্ট আপুনি এই ৱেবছাইটত যাব পাৰিব, ঠিক আছে? তো বন্ধুসকল, যিকোনো ব্ৰাউজাৰ এখনত যাই পেলাই আপুনি এই madhyamik.assam.gov.in চাৰ্চ কৰি এই ৱেবছাইটত যাব পাৰিব, আৰু আপোনাৰ স্কলাৰশ্বিপ এপ্লাই কৰিব পাৰিব, ঠিক আছে? তো বন্ধুসকল, যোৱাৰ পিছত আপুনি ইফালে চাব, লিখা আছে ন্যাশনেল টেলেণ্ট চাৰ্চ। তো বন্ধুসকল, এতে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ সন্মুখত এইটো আহি যাব, ন্যাশনেল টেলেণ্ট চাৰ্চ এক্সামিনেশ্যন 2021-22 এইটো আহি যাব। অহাৰ পিছত এতে লিখা আছে, চাওক, ক্লাছ টেনৰ ছাত্ৰ ছাত্ৰীসকলে এইটো এপ্লাই কৰিব পাৰিব, ঠিক আছে? তো বন্ধুসকল, এটা আছে টু এপ্লাই ক্লিক হিয়াৰ, চাওক তলত দিয়া আছে টু এপ্লাই ক্লিক হিয়াৰ, এইটো ৱেবত আপুনি ক্লিক কৰি দিব আৰু ইয়াতে অ'কে কৰি দিব। অ'কে কৰি দিয়াৰ লগে লগে NTSটো অ'পেন হৈ যাব। NTS মানে ন্যাশনেল টেলেণ্ট চাৰ্চ এক্সামিনেশ্যন 2021-22 এইটো অ'পেন হৈ যাব। অ'পেন হৈ যোৱাৰ পিছত এটা আহি গৈছে, লগিং ফৰ ৰেজিষ্টাৰ্ড কেণ্ডিডেট। যিহেতু আমি ৰেজিষ্টাৰ হোৱা নাই, তেনেহ'লে আপোনাৰ লেফ্ট ছাইডত দেখিবলৈ পাব এপ্লিকেশ্যন ফৰ্ম, চাওক মাজৰ অপশ্যনটো, ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে এটা আহি যাব, প্লিজ গ' থ্ৰু দ্য ইন্ট্ৰডাকশ্যন ফৰ ফিলিং দি অনলাইন ফৰ্ম। এই ফৰ্মটো আপোনাৰ এপ্লাই কৰিব লাগিব, ফিল আপ কৰিব লাগিব। এটা আছে, ফটো লাগিব এক কপি, আৰু কেণ্ডিডেটৰ ছিগনেচাৰ লাগিব, আৰু কাষ্টটো লাগিব। আপোনাৰ যদি কাষ্ট জেনেৰেল হয়, জেনেৰেল আৰু যদি বেলেগ কিবা আছে, তেন্তে আপোনাৰ চাৰ্টিফিকেট ওলাব লাগিব। তো বন্ধুসকল, ফোন নম্বৰটো দিয়া আছে, ডিচেবল চাৰ্টিফিকেট যদি আছে দি দিব, নহ'লেও নাই। আৰু 5 নম্বৰটো দিয়া আছে, স্কেনেড কপি অফ ডিক্লেৰেশ্যন। ডিক্লেৰেশ্যনত এটা আপুনি ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ সন্মুখত PDF হিচাপত এটা ফৰ্ম আহি গৈছে, চাওক। এই ফৰ্মটো আপোনাৰ ফিল আপ কৰি ল'ব লাগিব, মানে এই ফৰ্মটো PDF হৈ ডাউনলোড হৈছে যিহেতু। তো এই ফৰ্মটো আপোনাৰ প্ৰিণ্ট কৰি ওলাব লাগিব, ওলাই পেলাই আপোনাৰ এই ফৰ্মটো ফিল আপ কৰি দিব লাগিব, ঠিক আছে? তো বন্ধুসকল, ইয়াতে ফৰ্মত ষ্টুডেণ্ট নেম ডিটেইলছ যিখিনি চাইছে আপুনি প্ৰিণ্ট কৰি ওলাই পেলাই এইটো ফিল আপ কৰি আপোনাৰ আকৌ এইটো স্কেন কৰি লাষ্টত জমা দিব লাগিব। মই কৈ দিম ক'ত জমা দিব লাগে, ঠিক আছে? তো বন্ধুসকল, আপুনি আকৌ বেগত আহি যাব। বেগত আহি যোৱাৰ পিছত চাওক, এই 5 নম্বৰটো কি কৈছে, যে আপোনাৰ যে পাছপৰ্ট চাইজ ফটো হ'ব আৰু ছিগনেচাৰটো 100 KB বা 50 KB ইয়াতে দিয়া আছে, মানে 100 KBৰ বেছি হ'ব নোৱাৰে, আকৌ 50 KBৰ কম হ'ব নোৱাৰে। এই ফটোটো আপুনি ইয়াতে দিয়া আছে, চাওক, JPG অৰ JPG ফৰ্মেট এইটো হিচাপত আপোনাৰ আপলোড কৰি দিব লাগিব, আৰু PDF হ'লে নহয়, কিন্তু JPG বা JPG ফৰ্মেট হ'লেহে হ'ব। তো বন্ধুসকল, 13 নম্বৰটো কৈছে,
এতে হেল্পলাইন নাম্বার দিয়া আছে, আপনার যদি কিবা অসুবিধা হয় আপনি ফোন করে জানিব পারিব। আর তলত নেক্সট বলি দিয়া আছে সাক, এইটো নেক্সট, আপনি নেক্সটত ক্লিক করে দিব। নেক্সটত ক্লিক করে দিয়ার লগে লগে আপনার সম্মুখত সেই ফর্মখিনি আহি যাব। এই ফর্মত আপনি ফর্ম ফিল আপ করে দিব, স্টেট আসাম, ইয়ারটো আর ডিস্ট্রিক্টটো, আপনার যেটো যেটো হয় সেটো সেটো বহাই দিব। এতে ইউটিউবর কথা, যদি পার্সোনাল ডিটেলস দিও তেন্তে কিবা প্রবলেম হব পারে, সেকারণে আপনার যেটো হয় আপনি সেটো বহাই দিব। অফকোর্স এটো তো আর বুঝাই দিব নালাগে ফর্মত কি কি বহাব লাগিব, তাতে লিখাই আছে, সেই মতে আপনি এতে বহাই দিব। তো বন্ধুসকল, বহাই দিয়ার পিছত এতে আছে ক্যান্ডিডেট নেম, ক্যান্ডিডেট নেমটো দি দিব। তার তলত আছে ফাদার নেম, ফাদার্স নেমটো দি দিব। তার তলত আছে মাদার্স নেম, মাদার্স নেমটো দি দিব। আর জেন্ডারটো সিলেক্ট করে দিব, আর কাস্টটো, ক্যাটাগরি যদি জেনারেল হয় জেনারেল দিব, নহলে এসসি এসটি যেটো হয় আপনি সেটো দি দিব। ঠিক আছে, এনেকৈ ফিল আপ করার পিছত একদম সহজ এইটো ফিল আপ করাটো। তো বন্ধুসকল, তলত দেখিবলৈ পাব এতে ক্লিক হেয়ার উঠি আছে, এতে আপনার ফটোটো আপলোড করিব লাগিব, আর তলত আপনার সিগনেচারটো আপলোড করিব লাগিব। এতে অল ডিটেলসটো দিয়া আছে, আপনি চাই লব। আর তলত দিয়া আছে ডিক্লারেশন আপডেট, এতে ক্লিক করে আপনি সেই যখন ফর্ম প্রিন্ট করবলৈ দিছিল সেই প্রিন্ট করে ফিল আপ করে আপনি স্ক্যান করে বা ফটো মারি এতে আপনি এই সুইচ ফালত আপলোড করে দিব লাগিব। তারপিছত আপনি পাসওয়ার্ড এটা বনাই লব, যিকোনো এটা পাসওয়ার্ড বনাই লব। পাসওয়ার্ড বনার পিছত আপনি এটা সাবমিটত ক্লিক করে দিব। সাক নিশ্চয় সাবমিট তলত দেখিবলৈ পাইছে, এই সাবমিটত ক্লিক করে দিব। ঠিক আছে, তো বন্ধুসকল, আশা করো ভিডিওটো বড় ভাল লাগিছে। যদি ভাল লাগে এটা লাইক করে দিব, আর যদি চ্যানেলত নতুন আছে এটা সাবস্ক্রাইব করে দিব। তো বন্ধুসকল, সেই পাসওয়ার্ডটো বনোৱাৰ পিছত এতে যে প্রথমতে আহিছিল লগইন ফর রেজিস্টার ক্যান্ডিডেট, এতে আপনি ইউজার নেম আর পাসওয়ার্ডটো বহাই দি ফেলে লগইনত ক্লিক করলে আপনার ডিটেলসটো পাই যাবে। তো বন্ধুসকল, আজির কারণে এইখিনিয়ে। থ্যাংক ইউ এন্ড জয় আই অসম।